আসাম জব আপডেটসে আপোনালোকৰ বাবে এনেকুৱা জব আপডেটস লৈ আহিছে যাতে সকলোৱে এপ্লাই কৰিব পাৰে। আপুনি অসমৰ যিকোনো অঞ্চল বা যিকোনো জিলাৰ পৰা আপুনি অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। আৰু আপুনি যিটো মোবাইলতে এই ভিডিঅ' চাই আছে সেই মোবাইলতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। যদি আপুনি এই ভিডিঅ'টো সম্পূৰ্ণ চাই তেতিয়াহ'লে নিজে নিজে নিজৰ নিজৰ মোবাইলতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব, কাৰণ সহজ পদ্ধতিত জনাই দিয়া হ'ব কেনেকৈ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগে। যদি আপুনি মিনিমাম মেট্ৰিক পাছ হৈছে বা 12 পাছ হৈছে ছায়েন্স কমাৰ্চ বা আৰ্টছৰ পৰা, আৰু যদি আপোনালোকৰ কোনো ধৰণৰ বেলেগ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট নাই বা অভিজ্ঞতা নাই, তথাপিও আপুনি অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। এতিয়া জানি লওক পোষ্টৰ গোটেই ডিটেইলছ। প্ৰথমতে জানি লওক ক'ত ভেকেঞ্চি ওলাইছে। ইয়াতে চাই লওক ভেকেঞ্চি ওলাইছে গোলাঘাট ডিভিশ্যন ইৰিগেশ্যন, ইয়াতেই ভেকেঞ্চি ওলাইছে। ইয়াতে চাই লওক এক নম্বৰ যিটো পোষ্ট সেই পোষ্টৰ নাম হ'ল চকীদাৰ। পদ মুকলি হৈছে এটা, চকীদাৰ পোষ্ট এটা ওলাইছে ইউৰ মানে আনৰিজাৰ্ভ কেটেগৰি। আনৰিজাৰ্ভ কেটেগৰিত সকলো কেণ্ডিডেট আবেদন কৰিব পাৰে। চেলাৰী হ'ব 12,000ৰ পৰা 52,000, লগতে গ্ৰেড পে থাকিব 3,900। ইয়াতে কৈছে যে 8 পাছ, যদি আপুনি 8 পাছ হৈছে বা মেট্ৰিক পাছ হৈছে বা 12 পাছ হৈছে তথাপিও আপুনি চকীদাৰ পোষ্টত আবেদন কৰিব পাৰিব। কেনেকৈ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব লাগে এই ভিডিঅ'ত জনাই দিয়া হ'ব। আৰু ইয়াতে কৈছে যে আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18ৰ পৰা 40ৰ ভিতৰত হ'ব লাগিব। এজ ৰিলেক্সেশ্যন নটিফিকেশ্যনত চেক কৰিব পাৰিব। দুই নম্বৰ যিটো পোষ্ট এই পোষ্টৰ নাম হ'ল পিয়ন। এটা পদ মুকলিছে আনৰিজাৰ্ভ কেটেগৰি, সকলো কেণ্ডিডেট পিয়ন পোষ্টত আবেদন কৰিব পাৰিব। চেলাৰী হ'ব 12,000ৰ পৰা 52,000, লগতে গ্ৰেড পে থাকিব 3,900। মিনিমাম 8 পাছ হ'লেই ফৰ্ম ফিল আপ কৰিব পাৰিব পিয়ন। যদি আপুনি 8 পাছ হৈছে বা মেট্ৰিক পাছ হৈছে বা 12 পাছ হৈছে তথাপিও আপুনি পিয়ন পোষ্টত আবেদন কৰিব পাৰিব। তাৰপিছত তিনি নম্বৰ যিটো পোষ্ট সেই পোষ্টৰ নাম হ'ল খালাচী। তিনিটা পদ মুকলি হৈছে। ইয়াতে চাই লওক খালাচী পোষ্টৰ ইউৰ কেটেগৰী দুটা আৰু হ'ল অ' বি চি কেটেগৰীৰ এটা। ইউৰ সকলো কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। চেলাৰী হ'ব 12,000ৰ পৰা 52,000, লগতে গ্ৰেড পে থাকিব 3,900। ইয়াত কেণ্ডিডেট 8 পাছ বা মেট্ৰিক পাছ বা 12 পাছ হৈছে ফৰ্ম ফিল আপ কৰিব পাৰিব। এতিয়া জানি লওক কেনেকৈ এপ্লাই কৰিব। এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰিব। ক্লিক কৰি এই পেজত আহিব, ইয়াতে এপ্লাই অনলাইন লিখা আছে, ইয়াতে ক্লিক কৰিব। ইয়াতে মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে। ইয়াতে চাই লওক প্ৰচিড টু এপ্লাই অনলাইন লিখা আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰিলে এনেধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াতে চাই লওক তলত প্ৰচিড অপশ্যন আছে, তাৰ আগতে চাই লওক কি কি প্ৰমাণ পত্ৰ লাগিব। মেট্ৰিক পাছৰ চাৰ্টিফিকেট আৰু 8 পাছৰ চাৰ্টিফিকেট আৰু হ'ল এইচ এছ পাছৰ চাৰ্টিফিকেট, এইটো অপশ্যনেল। এইচ এছ পাছ অপশ্যনেল চাৰ্টিফিকেট এইটো অপশ্যনেল কৰি দিছে। তাৰপিছত এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট লাগিব, যিসকল কেণ্ডিডেটৰ কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেট দিব লাগিব। তাৰপিছত ৰেচিডেণ্ট চাৰ্টিফিকেট, পি আৰ চি বা আধাৰ কাৰ্ড বা ভোটাৰ আই ডি দিব লাগিব। আৰু ইয়াতে ফটো বিচাৰিছে, পাছপোৰ্ট চাইজ ফটো 20 KB-ৰ ভিতৰত হ'ব লাগিব ইয়াতে উল্লেখ কৰিছে। তাৰপিছত ইয়াতে ছিগনেচাৰ দিব লাগিব স্কেন কৰি ইয়াতে উল্লেখ কৰিছে। আৰু যিবিলাক ডকুমেণ্টছ হ'ব 200 KB-ৰ ভিতৰত হ'ব লাগিব। ইয়াতে চাই লওক প্ৰচিড লিখা আছে, ইয়াতে ক্লিক কৰিব। তলত ক্লিক কৰাৰ পিছত ইয়াতে পোষ্ট গ্ৰেড 4 ছিলেক্ট কৰিব। তাৰপিছত প্ৰচিড টু নেক্সট ষ্টেপ ইয়াতে ক্লিক কৰিব। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াতে কেণ্ডিডেটৰ নেম অফ এপ্লিকেণ্ট য'ত লিখা আছে ইয়াতে কেণ্ডিডেটৰ নাম লিখিব লাগিব। তাৰপিছত কেণ্ডিডেটৰ জেণ্ডাৰ কি হয়, মোবাইল নম্বৰ, সেই মোবাইল নম্বৰ ইয়াতে আকৌ ৰিটাইপ কৰিব লাগিব। ইয়াতে চাই লওক মোবাইল নম্বৰ আছে, ইয়াতে মোবাইল নম্বৰ, ইয়াতে মোবাইল নম্বৰ, ইয়াতে নাম লিখিব, জেণ্ডাৰ চিলেক্ট কৰিব, ইয়াতে ইমেইল আইডি, ইমেইল আইডি ৰিটাইপ কৰিব। তাৰপিছত ডেট অফ বাৰ্থ, ইয়াতে দেউতাকৰ নাম লিখিব দিছে, ইয়াতে মাকৰ নাম। তাৰপিছত ইয়াতে কৈছে যে ধৰ্ম কি হয়, ইয়াতে আপোনাৰ ধৰ্ম কি হয় লিখিব লাগিব, এইটো ইণ্ডিয়ান থাকিব। ইয়াতে কেটেগৰী কি হয় ছিলেক্ট কৰিব লাগিব। ইয়াতে চাই লওক কেটেগৰী আহি গৈছে, যিটো কেটেগৰী হয় এইটো ছিলেক্ট কৰিব।
তাৰপিছত ইয়াতে হাউচ নম্বৰ লিখিব লাগিব। ইয়াতে চাইলক হাউচ নম্বৰ লিখিব দিছে। তাৰপিছত ইয়াতে চিটি, টাউনত যদি থাকে টাউনৰ নাম লিখিব, গাঁৱত থাকিলে গাঁৱৰ নাম লিখিব ইয়াতে। আৰু ইয়াতে পোষ্ট অফিচ, পুলিচ ষ্টেচন কি হয়, ডিষ্ট্ৰিক্ট কি হয়, ৰাজ্যৰ নাম ইয়াতে লিখিব, পিন নম্বৰ এইখিনি ফিল আপ কৰিব। আগৰ যিটো এড্ৰেছ লিখা হৈছিল সেইটো আছিল কৰেছপণ্ডেণ্ট এড্ৰেছ। সেইটো যদি চেম আছে তেতিয়াহ'লে ইয়াতে টিক মাৰ্ক কৰি দিব, এইটো অট'মেটিক ফিল আপ হৈ যাব। যদি চেম আছে কৰেছপণ্ডেণ্ট এড্ৰেছ আৰু হ'ল পাৰ্মানেণ্ট এড্ৰেছ যদি চেম আছে ইয়াতে টিক মাৰ্ক কৰি দিব। তাৰপিছত ইয়াতে কৈছে চইচ অফ পোষ্ট, পোষ্ট ইয়াতে চইচ কৰিব দিছে। ইয়াতে চাই লওক ইয়াতে কি পোষ্টত প্ৰথম যিটো চেণ্টাৰ হ'ব সেইটো কি পোষ্টত পৰীক্ষা দিব ইয়াতে লিখিব, এইটো চিলেক্ট কৰিব লাগিব। ধৰি লওক আপুনি পিয়ন চকীদাৰ প্ৰথম যিটো চেণ্টাৰ চইচ ওৱান এইটোত পৰীক্ষা দিব, চেণ্টাৰ ওৱানত পিয়ন বা চকীদাৰ পোষ্টত, তেতিয়াহ'লে এইটো চেণ্টাৰ টুত যদি খালাচী পোষ্ট দিব বিচাৰিছে ইয়াতে চিলেক্ট কৰিব লাগিব। তাৰপিছত ইয়াতে চাই লওক ইয়াত কৈছে যে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্টাৰ, ক'ত ৰেজিষ্টাৰ কৰিছিল ইয়াতে নাম লিখিব লাগিব। ইয়াতে এমপ্লয়মেণ্ট এক্সেঞ্জ নেম, ক'ত ৰেজিষ্টাৰ কৰিছিল ইয়াতে লিখিব লাগিব। তাৰপিছত এইটো বক্সত ৰেজিষ্ট্ৰেশ্যন নম্বৰ, তাৰপিছত ডেট অফ এক্সপায়াৰ, কিমান চনত মানে এক্সপায়াৰ হ'ব ইয়াতে লিখিব লাগিব। তাৰপিছত ইয়াতে কাম কৰিব তলত লিখা আছে কেপচা, কেপচা ইয়াতে যেনেকুৱা দেখা পাব চেম টু চেম এই তলৰ বক্সত এণ্টাৰ কৰিব। তাৰপিছত প্ৰচিড টু নেক্সট ষ্টেপ ইয়াতে ক্লিক কৰিব। ইয়াতে চাই লওক তলত লিখা আছে প্ৰচিড টু নেক্সট ষ্টেপ, ইয়াতে ক্লিক কৰি দিব। তাৰপিছত তেনেধৰণৰ ইণ্টাৰফেচ আহি যাব। ইয়াতে চাই লওক ইয়াত কি কি বিচাৰিছে, ইয়াতে ক্লাছ এইট বোৰ্ডৰ বা ইউনিভাৰ্চিটিৰ নাম লিখিব, কোনটো বোৰ্ডৰ আণ্ডাৰত মানে ক্লাছ এইট আছিল ইয়াতে লিখিব। তাৰপিছত কিমান চনত পাছ হৈছে ইয়াতে লিখিব, ইয়াৰ অফ পাছিং কিমান চনত পাছ হৈছিল ইয়াতে লিখিব, কি ডিভিজন পাইছিল ইয়াৰ পৰা চিলেক্ট কৰিব, আৰু কিমান পাৰ্চেণ্ট ইয়াতে লিখিব, মেট্ৰিক ইয়াতে কি বোৰ্ড বা ইউনিভাৰ্চিটি যদি সেৱা হয় সেৱা লিখিব, কিমান চনত পাছ হৈছিল মেট্ৰিক চনটো লিখিব, কি ডিভিজন পাইছিল ইয়াতে ক্লিক কৰিলেই চাব পাৰিব, ডিভিজন ইয়াতে চিলেক্ট কৰিব। তাৰপিছত কিমান পাৰ্চেণ্ট ইয়াতে লিখিব, এইচ এছ বোৰ্ড কি আছিল, যিটো বোৰ্ড আছিল এইটো লিখিব। ধৰি লওক যদি চি বি এছ চি আছিল চি বি এছ চি, যদি আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল আছিল ইয়াতে লিখি দিব। তাৰপিছত কিমান চনত এইচ এছ পাছ হৈছিল, ডিভিজন কি পাইছিল পাৰ্চেণ্ট, এইখিনি ইয়াতে ফিল আপ কৰিব। তাৰপিছত তলত কেপচা ফিল আপ কৰিব, কেপচা ফিল আপ কৰি ছাবমিট এণ্ড প্ৰচিড নেক্সট ইয়াতে ক্লিক কৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি বাকীখিনি প্ৰচেছ কৰিব পাৰিব। মোৰ হাতত কোনো ধৰণৰ এতিয়া কেণ্ডিডেটৰ ডিটেইলছখিনি নাই, সম্পূৰ্ণ ডিটেইলছ নাই, ফটো ছিগনেচাৰ এইখিনি ৰেডি ৰখা নাই। তো আপোনালোকে কাম কৰক, ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া হৈছে, এতিয়াই চেক কৰক।